Hey guys, bahasungat poisa thoi bhaktu kaka ase. Hote mo bahut thosilu. Henna mane mo Flipkart tu saya silu. Eta ghor dekhilu. Poisa thoi ghor. Taisot order dilu. Ahi palehi hetu ea bhitor humai ase. Moi mane salue eti apnalokok dekhwa. Gotike bolok aji ei video tu arambho koru unboxing video. Jodi talke channel tu subscribe kora subscribe koi dok aru Facebook page tu jodi follow kane follow tu koi dok. Sao. Tetete. Pladu poile. Ghotu sam, sagot itu. Te kotok kotok tu putra mazai bilah. Teru ghotu salok. Epele likhas eh, sweet home. Aru epele likhas eh, coin bank. Upo sade thopo pay poisa. E sade khon hose kiri ki melute. Pang. Itu kiri ki, khali matto iru kat mana iru putra na. E sado dukhon, tini khon. Tini khon hose kiri ki. E sade khon hose doza. এফলোবা মানে উলিয়াব পাইব পপা ভয় এফলে আৰু ইয়া লগত আছে তলা চাবি এটু টিকট মানি এটু ইয়া লগত তিনটা কাঠি দিছিলে এটা মই থৈ দিছো ঘৰ থৈ দিছো মানে কঠলু ঠিকানে নাই পাহৰি থাকিলো তো দুটা ইয়াত লগাই থৈ দিছো এ তলাটো এনেকে খুলল এটু এফলে এনেকে দি দিওক এনেকে এতিয়া তো হেই হ'ব তেতিয়া এটো এনেকৈ থৈ দিয়ক কাষত এতিয়া টেনশ্যন নাই আৰু মানে আৰু এইটো বহুত পাতলা কাঠ হয় ইমান মানে মজবুত নহয় মজবুতে যিমানটো হ'ব লাগে তিমানটো নহয় পইচা থোৱা ঘৰ হিচাপত ঠিকে আছে আৰু কিন্তু মানে এইটো পৰিলে মানে উপবাদ থাপকৈ ভাগি থাকিব লিখা লাগিছে মোক আগতে মানে যেতিয়া মই বাহসুঙাত পয়সা থৈছিলোঁ গোটেই বছৰটো যদি থওঁ নহয় এটকা টকা পয়সা তেতিয়া মানে খুব বেছি দেখ আঢ়ৈশ দুশ এনেকৈহে ওলাই হ'লে সৰহকৈ হ'লে তিনিশ আৰু এইটোত বহুত পইচা সোমাব নতুন ঘৰক চিন্তি পইচা এশ টকা এটা ভৰাই দিওঁ আৰু হওক কৰিব লাগিব সোমাই গ'ল বোলে পইচাটো মোক লাগে ৰিচাৰ্জ ভৰাবলে মোবাইলত আকৌ এইটো তলাটো খুলি লৈ এফাল মানে উলিয়াই ৰিচাৰ্জটো কৰি আহিব পাৰে আকৌ এইটো খালি হৈ থাকিব আকৌ যেতিয়া আপোনাৰ পইচা হ'ব আকৌ এইটো এইফালে এনেকৈ কৈ ভৰাই দিব পাৰে আকৌ লাগিলে এইফালে ওলাই আহিব এইবিলাক আৰু এইটোৱে আৰু এটা সৰু আনবক্সিং ভিডিঅ' আৰু ইয়াৰ দামটো হৈছে তিনিশ টকা তিনিশ টকা অলপ বেছি হ'লেও লাগিলে অৰ্ডাৰ দিব পাৰে আৰু নহ'বা মাটিৰ টেকলিত থ'ব পাৰে মাটিৰ টিকলো বেষ্ট মাৰি দিয়ক এই ভিডিঅ'বিলাকত দেখাই থাকে যে গানৰ শ্বুটিঙত একদম ভাঙি পেলাই আনি চুলি তুলি হাই ষ্টাইল দি ছোৱালী পটাবলৈ যায় খুব পায়